Hello friends, আজি মই আফটাৰ ইফেক্টত আপোনালোকক এটা নতুন বস্তু শিকাম। সেই বস্তুটো হ'ল এই ফায়াৰ এনিমেশনটো আপোনালোকে কেনেকৈ ক্ৰিয়েট কৰিব পাৰিব। যদি আপোনালোকে ভাবিছে যে এইটো ৰিয়েলিষ্টিক ফায়াৰ এনিমেশনৰ টিউটৰিয়েল হয়, তেতিয়া হলে আপোনালোকে ভিডিওটো স্কিপ কৰিব পাৰে, কাৰণ ৰিয়েলিষ্টিক ফায়াৰ এনিমেশনটো শিকাৰ আগতে আমাক 2D যোনটো কাৰ্টুনৰ এনিমেশনত আমি ফায়াৰ এনিমেশন কৰো সেইটো বস্তু শিকা জৰুৰী। গতিকে মই প্ৰথমতে এইটো কোর্স আনিছো, মানে এইটো টিউটৰিয়েল আনিছো। যদি আপোনালোকে ৰিয়েলিষ্টিক ফায়াৰ এনিমেশনৰ ভিডিও চাব খুজে কমেন্ট কৰিব পাৰে, ভিডিওটোত লাইক কৰিব পাৰে, মই নেক্সট ভিডিওত বনাই দিয়াৰ কাৰণে ট্ৰাই কৰিম। আৰু এইটো বস্তু যদি শিকে তেতিয়া হলে আপোনালোকে 2D কাৰ্টুন এনিমেশন বিলাকত এই ইফেক্টটো ক্ৰিয়েট কৰিব পাৰিব। এতিয়া আহকচোন আমি এই ভিডিওটোত সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰে তাকে চাও। এতিয়া আপোনালোকে চাব পাৰে, আপোনালোকক মই এই 2D এনিমেশনটো ফায়াৰৰ শিকাম। দেখিছে প্ৰথমতে কি কৰি লৈছো, আমি এইটো ডিলিট কৰি লৈছো, গোটেইখিনি ডিলিট কৰি লৈছো। এতিয়া মই প্ৰথমৰ পৰা শিকাম। নিউ কম্পোজিশনত ক্লিক কৰিম, ইয়াতে কম 1 বুলি আহিব, ইয়াতে মই লিখিম ফায়াৰ আৰু 19201080 fps টো আপোনালোকে 24 ৰাখিব। ডিউৰেচন যিনাম দিয়ে সিমান, মই 30 সেকেন্ড ৰাখি ওকে কৰিছো। এটা কি কৰিম, প্ৰথমতে আমাক সলিড লেয়াৰ এটা লাগিব, সেইটো সকলোৱে জানে। ৰাইট ক্লিক কৰিম, নিউ আইটেমত যাম, সলিড লেয়াৰ, ইয়াতে FIRE ফায়াৰ সলিড বুলি লিখিম বা ফায়াৰ বুলি লিখিম। ইয়াতে যোনটো কালাৰ আছে আমি এইটো কালাৰটো সিলেক্ট কৰি লাইট কালাৰৰ ইয়েলো বা অৰেঞ্জ টাইপ ইফেক্ট এটাৰ কাৰণে কালাৰটো দি লম। দিয়াৰ পিছত ইয়াতে আমি এটা ইফেক্ট সাৰ্চ কৰি, ইফেক্টস পেনেল আহা নাই যদি উইন্ডোজত গৈ আপোনালোকে ইফেক্টস এণ্ড প্ৰিসেট আছে তাতে ক্লিক কৰিব, কাষত আপোনালোকে ফায়াৰ ইফেক্টস এণ্ড প্ৰিসেট বুলি আহিব। এতিয়া আমি প্ৰথম ইফেক্টটো লাগিব, সেইটো হৈছে মিষ্টাৰ মাৰ্কুৰী, CC মিষ্টাৰ মাৰ্কুৰী। এই ইফেক্টটো আমি এই লেয়াৰটো ড্ৰেগ কৰিম। ড্ৰেগ কৰাৰ পিছত অকমান 6 সেকেন্ড মানত আমি যাই পিনে দেখিব পাৰে এনেকুৱা এটা এনিমেশন আহিছে, যোনটোত কোনো ধৰণৰ ইফেক্ট লগা নাই। এনেকৈ আহিব আপোনালোকৰ ইফেক্টটো দিয়াৰ পিছত। এইটো প্লাগইন নালাগে, আফটাৰ ইফেক্টতে পাই যায়। এতিয়া মই কি কৰিম, ৰেডিয়াছ ইয়াৰ 2 কৰিম 5ৰ জাগাত, এটোৰ y ভ্যালু 2 কৰিম। কৰি পিনে আপোনালোকে ইয়াতে এটা ডট ডট দেখিছে, এই ডটটো যোনখিনি জাগাৰ পৰা সদায় এনিমেশনটো দিব খোজে তালৈকে লৈ আহিব, মই দেখাই দিছো। বা ইয়াতে আপোনালোকে ভ্যালুটো XY চেঞ্জ কৰি আপোনালোকে এনেকে তলত লৈ আহিব পাৰিব। দেখিছেনে এই ডটটো তলত আহিছে। এতিয়া চাব এনিমেশনটো এইখিনি পাই হৈছে। এতিয়া আমি কি কৰিম, প্ৰথম আমি ভেলোসিটিটো চেঞ্জ কৰি লম। ইয়াতে দিম ভেলোসিটিৰ মান 0.3। তাৰ পিছত ইয়াতে যোনটো আছে বাৰ্থ ৰেট আমি দিম 0.8। তাৰ পিছত আমি ইয়াৰ যোনটো লং তাৰে পিছৰ যোনটো ভ্যালু আছে সেইটো আমি দিম 2.5। তাৰে পিছত আমাৰ যোনটো গ্ৰেভিটি আছে গ্ৰেভিটিটো আমি ৰাখিম ইয়াতে -0.5। তাৰ পিছত আমাৰ যোনটো ইয়াৰ ৰেসিডেন্স আছে, ৰেসিডেন্স সেইটো আমাৰ 00 থাকিব, যোনটো এক্সট্ৰা আছে হেতুত 1.0 থাকিব। এনিমেশন এক্সপ্লোসিভৰ জায়গাত আপোনালোকে Z কৰিব, কৰি পিনে ইয়াৰ যোনটো ব্লব বাট সাইজ হেতু আমি কৰিম 0.83 আৰু ইয়াৰ যোনটো ডেট সাইজ আছে হেতু কৰিম 0। তাৰপিছত আপোনালোকৰ এনিমেশনটো এনেকুৱা এটা ইফেক্ট ৰেডি হ'ব। তাৰপিছত আপোনালোকে চাব পাৰে। এতিয়া কি কৰিব, যদি আপোনালোকে লাইটৰ সেটটো চেঞ্জ কৰিব খোজে ইয়াতে লাইটত যাব, ইয়াতে আপোনালোকে চাব পাৰে হোৱাইটৰ জায়গাত আপোনালোকে ৰেডো দিব পাৰে। তেতিয়া আপোনালোকৰ এনেকুৱা কালাৰটো চেঞ্জ হৈ যাব। কিন্তু মই ইয়াতে হোৱাইটে থকাটো বিচাৰিম, কাৰণ ইয়াতে গ্লো লাগে। এতিয়া আপোনালোকৰ ভিডিওটোত এনেকুৱা এটা কালাৰ আহি গ'ল। এতিয়া যদি আপোনালোকে ভাবে যে এই ফায়াৰ এনিমেশন তোমাৰ কালাৰটো চেঞ্জ কৰিব খোজো, কি কৰিব, এটা ইফেক্ট আনিব FI ফিল, এই কালাৰটো আপোনালোকে দিব, দি পিনে ইয়াৰ যোনটো কালাৰ ফায়াৰটোৰ সেইটো চেঞ্জ হৈ যাব। আৰু যদি কালাৰটো চেঞ্জ কৰিব খোজে আমি ধৰি লওক ব্লু দিছো, এইবাৰ ব্লুটো দি আপোনালোকে এনেকুৱাকৈ চাব পাৰে আপোনালোকৰ ফায়াৰৰ যোনটো কালাৰ সেইটো চেঞ্জ হৈ যাব। আৰু এনেকৈ এই ফায়াৰ এনিমেশনটো ক্ৰিয়েট কৰা হয়। যদি আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু প্ৰেক্টিছ কৰক
আৰু নিজৰ ভিডিঅ'বিলাকত ইউজ কৰক। ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, চেনেলটো ছাবস্ক্ৰাইব কৰক। আজিলৈ এইখিনিয়ে। থেংক ইউ।